রাজ্যবাসীয়ে মনে প্ৰাণে কামনা কৰি থকা এটা বাতৰি আগবাঢ়িছে ইতিবাচক দিশত সকলো ঠিকে থাকে থাকিলে অহা বছৰ জুন জুলাই মাহতে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি লাভ কৰিব পাৰে চৰাইদেউ মৈদাম ক্ষেত্ৰ শনিবাৰে মৈদাম ক্ষেত্ৰলৈ আহিব ইউনেস্কোৰ বিশেষজ্ঞ প্ৰতিনিধি আৰু আগন্তুক বৰ্ষত এক ভাল খবৰ লাভ কৰিব পাৰে ৰাজ্যবাসীয়ে আৰু মনে প্ৰাণে যেতিয়া সকলে কামনা কৰি আছে গতিকে তেনে এক বাতৰি এতিয়া ইতিবাচক দিশত আগবাঢ়িছে সকলো ঠিকে থাকে থাকিলে অহা বছৰ জুন জুলাই মাহতে বিশ্ব ঐতিহ্যৰ স্বীকৃতি লাভ কৰিব পাৰে চৰাইদেউ মৈদাম ক্ষেত্ৰই শনিবাৰে মৈদাম ক্ষেত্ৰলৈ আহিব ইউনেস্কোৰ বিশেষজ্ঞ প্ৰতিনিধি আজি দিনটোত আহিব এই প্ৰতিনিধি দলটো গতিকে ইয়াৰ চোৱাচিতা কৰা হ'ব পৰিদৰ্শন কৰা হ'ব আৰু হয়তো সকলো ঠিকে থাকে আগবাঢ়িলে অহা বছৰ জুন জুলাইত বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি লাভ কৰিব চৰাইদেউ মৈদামে